হেল্ল' এভ্ৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেল অজয় শংকৰ ব্লগছ। ফ্ৰেণ্ডছ, মই আজি গৈ আছোঁ পবিতৰা। মানে পবিতৰা মোৰ ঘৰৰ পৰা বেছি দূৰ নহয়, খুব বেছি হ'লে 1 কিলোমিটাৰমান ডিষ্টেঞ্চ হ'ব। মানে পবিতৰালৈ সদায় অহা যোৱা চলি থাকে, যদিও আপোনালোকক মই পবিতৰাৰ কোনো ভিডিঅ' এতিয়ালৈ ভিডিঅ' আকাৰত বা ব্লগ আকাৰত দেখুওৱা নাই। সেইকাৰণে ভাবিলোঁ আজি পবিতৰালৈ যাওঁ, অকণমান ফুৰিও আহোঁ, ক'ৰবাত যদি পাৰোঁ মই ঘৰ চৰ দেখাবলৈ চেষ্টা কৰোঁ। আপোনালোকে মোৰ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব। আৰু ফ্ৰেণ্ডছ, আজি আমি ইয়াত 3টি প্ৰাণী দেখিছেনে? মোৰ ল'ৰাটো আছে আৰু ইয়াৰ লগত ভাইটি আছে ডিম্পল, আৰু মই আমি 3টি প্ৰাণী আজি পবিতৰালৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব, ঠিক আছে ভাইটি? চলো। আৰু ফ্ৰেণ্ডছ, দেখিছে এয়া হৈছে আমাৰ ৰজামাই গাঁৱৰ শিৱ মন্দিৰ। মই বৰ্তমান পবিতৰা যি চিলড্ৰেন পাৰ্ক হয়, সেই চিলড্ৰেন পাৰ্ক পালোহি। এতিয়া মই চিলড্ৰেন পাৰ্কলৈ যাম। মানে ল'ৰাটো আহিছে, দেখিছে নহয়, মানে সি জঁপিয়াই আছে, মানে মানে ঝুলনা খেলিবলৈ। এয়া দেখিছে মানে মোৰ ল'ৰাটোৱে গৈ মানে গেট খুলিলেই গৈ চিলড্ৰেন পাৰ্কৰ। শুনটো, লাহে লাহে যোৱা, নদৌৰিবা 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 বাবা, পৰি যাবা। ক'ত দৌৰি আছা তুমি বাবা? পৰিবা পৰিবা, লাহে লাহে। মোৰ ল'ৰাটো আহিছে, মানে ডাইৰেক্ট কাউকো মানে সোধা পোছা খবৰ নাই আৰু, মানে ডাইৰেক্ট আহি পেলাই গেটটো খুলিছে। গেটটো খুলি পেলাই দেখিছেনে ফ্ৰেণ্ডছ, ঝুলনা মানে এইবিলাক কি এইবিলাক খেলা ধূলা আৰম্ভ কৰি দিছে। এখন হৈছে পবিতৰা চিলড্ৰেন পাৰ্ক। আপোনালোকে যদি কেতিয়াবা পবিতৰালৈ আহে, আপোনালোকে আপোনালোকৰ লগত যদি ল'ৰা ছোৱালী আহে, তেতিয়াহ'লে এবাৰ এই চিলড্ৰেন পাৰ্কখনত সোমাব, মানে এণ্ট্ৰি কৰিব। মজা আৰু, ল'ৰা ছোৱালী দেখিছেনে পূৰা খেলি আছে। আৰু এতিয়া দেখিছে আপোনালোকে ইয়াত উঠিছে আহি। ক'ত চুচৰা খেলিবা? তাত, ঠিক আছে হ'ব, এতিয়া অলপ খেলি লোৱা, লৰাই দিছোঁ ৰ'বা। দিয়া, কেনেকুৱা লাগিছে? হে, ভালকৈ ধৰি লোৱা, ভালকৈ ধৰি লোৱা, ভালকৈ ধৰা, পৰি যাবা, একো নহয়। ই মানে সদায় ডিষ্টাৰ্ব কৰি থাকে, মানে পবিতৰালৈ আহিব লাগে, মানে ওলোমা দলঙত যায়, ঝুলনাত যায়। এয়া এতিয়া লৈ আহিছোঁ, পূৰা এৰি দিছোঁ আৰু, খেলি থাক। ই মানে হেঙিং ব্ৰিজত যাবৰ কাৰণে, মানে ওলোমাৰ লগত উঠিবৰ কাৰণে একদম মানে দৌৰা দৌৰি কৰি আছে। মানে এতিয়া কি ক'ব, উপায়তো নাই, ইয়াতে কাম চলি আছে। আৰু 15 দিন বা 1 মাহৰ পিছত হয়তো অপেনিং কৰি দিব আকৌ, মানে মানে আগতে অপেনিঙে আছিলে, কিন্তু ইয়াতে কিছু কাম চলি আছে। এই দেখিছে, মই আপোনালোকক দেখাইছোঁ আমাৰ মানে পবিতৰাৰ যি হেঙিং ব্ৰিজ আছে, ওলোমা দলং আছে, তাৰ বৰ্তমান কিবা কাম চলি আছে। হেঙিং ব্ৰিজৰ ওপৰত যোৱা বন্ধ আছে, ইয়াতে কিছু কাম চলি আছে। আৰু এই কাম সম্পূৰ্ণ হোৱাৰ পিছত ইয়াতে আকৌ মানে ৰং কৰিব। ৰং কৰাৰ পিছত মানে আকৌ মুকলি কৰি দিয়া হ'ব সকলোৰে কাৰণে। কোনটো কি কৰি আছা তুমি? হে, ঐ এই আগুৱাই পেলা, আৰে পৰিবা, চলো চলো চলো, হে এটা থাকিবা। আৰু পবিতৰা চিলড্ৰেন পাৰ্কৰ চাওক সৌন্দৰ্য কিমান সুন্দৰ, দেখিছেনে ফ্ৰেণ্ডছ? ইয়াৰ মানে পৰিৱেশটো ইমান সুন্দৰ, পবিতৰা চিলড্ৰেন পাৰ্কৰ যিটো নেকি চাৰিওফালৰ সৌন্দৰ্য, ইয়াৰ যিটো নেকি প্ৰাকৃতিক সৌন্দৰ্য, যিটো নেকি মানে বিউটি, মই দেখাইছোঁ আপোনালোকক। এয়া চাওক আপোনালোকক মই দেখাইছোঁ, মই অকণমান ওচৰলৈ আহিছোঁ, মানে হেঙিং ব্ৰিজৰ কিছু ওচৰলৈ আহিছোঁ, মই আপোনালোকক দেখাইছোঁ চাওক। বৰ্তমান হেঙিং ব্ৰিজ বন্ধ আছে, ওপৰত যাব পৰাহে ভাল লাগিলে, ধুনীয়া লাগে। মানে এই মোৰ ল'ৰাটোৱে মানে দৌৰা দৌৰি কৰি আছে হেঙিং ব্ৰিজত উঠিবৰ কাৰণে, মানে মজা লাগে না। মানে অহা যোৱা চলিয়ে থাকে যিহেতু ওচৰতে, মানে ঘৰৰ ওচৰতে অহা যোৱা চলিয়ে থাকে। কেতিয়াবা মানে সময় পালে ইয়ালৈ আহোঁ মানে ফুৰিবৰ কাৰণে। আৰু ইয়াৰ এখন হাদুক বিল দেখিছে ফ্ৰেণ্ডছ, ইয়াতে যথেষ্ট মাছ কাছ আছে, মানে ইয়াতে মাছ পুঠি বহুত মানে পোৱা যায় ইয়াতে এখন হাদুক বিল। ভাইটি দেখিছেনে মাছে কেনেকৈ উশাহ মাৰি আছে? ফ্ৰেণ্ডছ দেখিছে আপোনালোকে, দেখাই পাইছে মাছে কেনেকৈ উশাহ মাৰি আছে। আৰু এখন মেচিন নাও, এইখন কি হ'ল, এখন বন্ধ হৈ আছে, দেখোন এইখন বেয়া হৈ আছে না, এই চনকা লিখা আছে দেখোন, হে মেচিন এখনত চনকা লিখা আছে দেখোন, এখন চনকাৰ মেচিন নাও নেকি, না চনকাৰ যায়হে। চিলড্ৰেন পাৰ্ক চাবলৈ আৰু আহি আছে মানুহ। এইবিলাক কি গছ হবিদি, এইডাল কি গছ হয়, খেজুৰ নেকি? এইডাল খেজুৰ গছ না চাল তামোল, এই কিবা ফুলহে নেকি, নালাগে নালাগে, কাটা আছে। লাহে লাহে শুনো, লাহে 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 উঠা, লাহে লাহে উঠা, লাহে লাহে উঠা, ৰুক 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 ৰুক, লাহে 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 লাহে, আহা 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 আহা, 1 2 3, আহা আহা, ঐ পৰিবা পৰিবা পৰিবা, ঠিক আছে ঠিক আছে, এইটো উঠা এইটো উঠা এইটো উঠা, উঠা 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 উঠা, উঠিছা বাবা, ভালকৈ ধৰি লোৱা, ভালকৈ ধৰি লোৱা, পৰি যাবা, ধৰিছা? একদম পূৰা ভয়ভীত নাই আৰু, মানে ধাপ ধুপ ওপৰলৈ উঠি গৈছে, দেখিছেনে? এই কোনফালে উঠিলা? এই মই দেখাই নাই দেখোন, ৰাউণ্ড আছে, ঐ ইফালেদি ওলালে, সি ইফালেদি ওলালে, আহি যোৱা আকৌ উঠা, ক'ত দৌৰি আছা?
লাহে লাহে বাবা হ'বনে ইয়াত হ'ব ইয়াৰ পৰা যাওঁ দা পটা পটি হা আৰু এবাৰ নামি দিয়া ওৱান টু থ্ৰী হা ওৱান টু থ্ৰী নামা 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 নালাগে নালাগে হ'ব আৰু হ'ব আৰু এতিয়া চিলড্ৰেন পাৰ্কৰ পৰা ওলালোঁ পবিতৰা চিলড্ৰেন পাৰ্কৰ পৰা ওলালোঁ এতিয়া মই অলপ আগলৈ যাম আগলৈ গৈ মানে যদি অলপ গড় চৰ দেখাব পাৰোঁ যাম দাদা মানে আগত মানে যিটো মানে অকণমান খোলা ঠাই আছে পবিতৰাৰ মানে অকণমান খোলা পথাৰ মানে ঘাঁহনি মানে প্লেচ আছে তাতে যদি গড় চৰ পাৰোঁ আপোনালোকক মই দেখাম আপোনালোকে ভিডিঅ' চাই থাকিব কোনটো বোলা গড় চাম গৈ হা গড় চাবানে কোনটো বোলা গাড়ী দুটা গাড়ী দুটা লাহে লাহে পৰিবা ভাইটি এক আগত উঠাই ল আগত আগত উঠা আগত উঠা আগত উঠা দে দে হ'ব দে হ'ব দে ঠিক আছে ঠিক আছে ফ্ৰেণ্ডছ আমি এতিয়া আগলৈ যাওঁ পবিতৰাৰ যি চিলড্ৰেন পাৰ্ক আছে এই চিলড্ৰেন পাৰ্কৰ পৰা অলপ আগলৈ আহিলোঁ মানে পশ্চিমলৈ আহিলোঁ পশ্চিমলৈ আহি মানে ইয়াতে পবিতৰাৰ যিবিলাক নেকি মানে বনৰীয়া জীৱ জন্তু মানে বিচৰণ কৰে মানে ইয়াতে আপোনালোকে দেখিছে এইবিলাক মানে কিমান এখন দেখিছে ইয়াৰ ফ্ৰেণ্ডছ দেখিছে আপোনালোকে এই ঠাইখিনি ইয়াতে মানে পবিতৰাৰ যি বনৰীয়া জীৱ জন্তু আছে ইয়াতে বিচৰণ কৰে ইয়াতে ঘাঁহ খাবলৈ আহে গড় মহ মানে যি যি আছে আৰু গাহৰি ইয়াতে চলাচল কৰে কিন্তু এতিয়া আজি মই এটাও গড় দেখা নাই ভাবিছিলোঁ আপোনালোকক মই গড় দেখাব পাৰোঁ নেকি আৰু মোৰ ল'ৰাটোৱেও মানে পেং পেঙাই আছিলে মানে এটা গড় দেখাব লাগে কোনটো গড় নাই দেখোন আজি হা আজি গড় এটাও নাই দেখোন বাবা কি কৰিবা এতিয়া হা এই গড় আজি এটাও নাই মানে আজি এনেকুৱা হ'ল মানে গড় এটাও নাই মহ এটাও নাই এই দেখিছেনে আপোনালোকক দেখাইছোঁ মই ইয়াতে পবিতৰাৰ যি মানে এইখিনি তামোলি ডভাৰ হয় মানে পবিতৰাৰ চিলড্ৰেন পাৰ্কৰ পৰা পশ্চিমফালে অলপ আগুৱাই আহি আপোনালোকে ইয়াতে যি বনৰীয়া জীৱ জন্তু মানে মানে পবিতৰাত যি বনৰীয়া জীৱ জন্তু আছে গড় মহ গাহৰি সকলোবিলাক ইয়াতে মানে চলাচল কৰে কিন্তু এইটো এৰিয়াটো মানে বহুত ডাঙৰ হয় দেখিছে ফ্ৰেণ্ডছ এইটো মই আপোনালোকক দেখাইছোঁ ইয়াৰ মানে এই গছবিলাক দেখিছে অঁ খোৱা খোৱা এয়া দেখিছে আপোনালোকে এয়া কিমান ডাঙৰ এটা এৰিয়া ইয়াতে গড় মহ আটাইবিলাক মানে পবিতৰাত যি মানে বনৰীয়া জীৱ জন্তু আছে আটাইবিলাক ইয়াতে মানে মানে চলাচল কৰে ইয়াতে এয়া দেখিছে আৰু লগতে এখন মানে মানে পবিতৰাৰ যি হাটুক বিলৰ লগত সংযোগী এখন তামোলি ডভা হয় এয়া দেখিছে আজি দিন বেয়া গড় মহ একো দেখা নাপালোঁ মানে ল'ৰাটোকো একো দেখাব নোৱাৰিলোঁ গড় মহ মানে আজি মানে দেখাব নোৱাৰিলোঁ মানে এনেই মানে বেলেগ দিনা আহিলে গড় মহ মানে ওচৰতে মানে ঘাঁহ খাই থাকে সেই মই দেখাওঁ মানে ভাল লাগে কিন্তু আজি একো দেখা নাপালোঁ বেলেগ এদিন আহিব লাগিব ইয়াক এক্সট্ৰাকৈ মই গড় দেখাবৰ কাৰণে আহিব লাগিব আৰু পবিতৰাৰ চাৰিওফালৰ যিটো নেকি এৰিয়া হয় মানে পবিতৰাৰ যিটো মাটিকালি সেইটো 38.85 স্কুৱাৰ কিলোমিটাৰ হয় মানে 38.85 স্কুৱাৰ কিলোমিটাৰ আৰু এতিয়া বৰ্তমান পবিতৰাত 107টা গড় আৰু লগতে মানে বনৰীয়া জীৱ জন্তু মহ গাহৰি এনেকৈ কৈ মানে আৰু মানে বিভিন্ন প্ৰজাতি বনৰীয়া জীৱ জন্তু দেখিবলৈ পোৱা যায় আৰু লগতে পবিতৰাত মানে 2000তকৈ অধিক মানে মাইগ্ৰেটৰী বাৰ্ডছ মানে পৰিভ্ৰমণকাৰী চৰাই মানে দেখিবলৈ পোৱা যায় মানে এই চৰাইখিনি একচুৱেলি উইণ্টাৰ ছিজনত দেখিবলৈ পোৱা যায় অক্টোবৰ মাহৰ পৰা মানে এপ্ৰিল মাহৰ মানে মাজৰ ভাগত মানে নৱেম্বৰ ডিচেম্বৰ মাহত মানে যিবিলাক নেকি পৰিভ্ৰমণকাৰী চৰাই আছে চৰাইবিলাক ইয়াত পবিতৰাত দেখিবলৈ পোৱা যায় আপোনালোকে যদি কেতিয়াবা পবিতৰালৈ আহে তেতিয়াহ'লে আপোনালোকে আহিলে মানে মানে সেই চৰাইবিলাক মানে চৰাইবিলাকৰ লগতে ইয়াৰ চাৰিওফালে মানে যিটো নেকি প্ৰাকৃতিক সৌন্দৰ্য মানে পবিতৰাৰ যিটো নেকি সৌন্দৰ্য গড় মহ মানে সকলোবিলাক মানে ইয়াৰ মানে মানে ইয়াৰ প্ৰাকৃতিক পৰিৱেশটো আপোনালোকে উপভোগ কৰিব পাৰিব আৰু 1987 পবিতৰাই এখন বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে স্বীকৃতি পাইছিলে আৰু লগতে পবিতৰাখন এশিঙীয়া গড়ৰ কাৰণে বিখ্যাত ঠিক আছে ফ্ৰেণ্ডছ আপোনালোকে ভিডিঅ'টো চাই থাকক মই আৰু অকণমান সময় ৱেইট কৰি দিওঁ মানে ল'ৰাটোৱে মানে যিহেতু পেং পেঙা আছে অলপ আগলৈ যাওঁ চাওঁ গড় দেখাব পাৰোঁ নেকি নাই ভাইটি আজি নহ'ব বুজিছ ঠিক আছে ফ্ৰেণ্ডছ আজি আৰু গড় ওলোৱা আশা নাই আমি বেছি দেৰি নকৰোঁ বাৰু এতিয়া মানে ল'ৰাটোৱে পেং পেঙা আছে কোনটো অ' কোনটো এতিয়া গড় নোলায় আৰু আকৌ বেলেগ এদিন আহিম হা অ'কে বাবা ঠিক আছে ফ্ৰেণ্ডছ মই মোৰ আৰু ব্লগটো বেছি দীঘলীয়া নকৰোঁ এতিয়া ঘৰলৈ যাওঁ কোনটো কালি আহিম ন হা আকৌ ইয়াক মানে কালি লৈ আহিব লাগিব গড় দেখাবৰ কাৰণে বাৰু প্ৰব্লেম একো নাই ঘৰৰ ওচৰতে মানে ওলোৱা সোমোৱা চলিয়ে থাকে কোনটো যাওঁগৈ অ'কে ঠিক আছে ফ্ৰেণ্ডছ আমি যাওঁ এতিয়া মই অকণমান আপোনালোকক দেখালোঁ মানে এনেই অলপ ওলাই আহিলোঁ পবিতৰালৈ মানে ঘৰৰ ওচৰতে যিহেতু 1 কিলোমিটাৰ পবিতৰালৈ অকণমান ওলাই আহিলোঁ ওলাই আহি পেলাই অকণমান মানে ভালো লাগিল সন্ধিয়া সময়ত ওলাই আহিলে অলপ ভালো লাগে ল'ৰাটো মানে অলপ ঘৰত মানে ডিষ্টাৰ্ব কৰি আছিলে গড় দেখাব লাগে সেইকাৰণে মানে আহিলোঁ অলপ ওলাই গড় বাৰু দেখাব নোৱাৰিলোঁ চাৰিওফালৰ পৰিৱেশটোকে আপোনালোকক মই এবাৰ দেখালোঁ মানে ইয়াৰ পবিতৰা যি চিলড্ৰেন পাৰ্ক আছিলে চিলড্ৰেন পাৰ্কখন অকণমান দেখালোঁ আৰু লগতে অঁ শুনটো ৰ'বাচোন ৰ'বাচোন
পবিতৰা যে চিলড্ৰেন পাৰ্ক আছিলে সেই চিলড্ৰেন পাৰ্কখন অকণমান দেখালোঁ আৰু লগতে ইয়াৰ যি মানে আমাৰ যিবিলাক নেকি মানে পবিতৰাৰ যি বনৰীয়া জীৱ জন্তু গড় মহ মানে য'ত মানে বিচৰণ কৰে সেই ঠাইখিনি লৈ আহিছিলোঁ মানে মানে গড় চাম বুলি আহিছিলোঁ একচুৱেলি ইয়াক মানে মই মানে গড় দেখাম বুলি আহিছিলোঁ লগতে আৰু আপোনালোককো মানে আপোনালোকেও দেখা পালে হয় আৰু মানে গড় ওলোৱা হয় এতিয়া বেলেগ এদিন আহিব লাগিব উপায়টো নাই কি কৰিব আৰু না ভাইটি বেছি দেৰি নকৰোঁ আৰু ঠিক আছে ফ্ৰেণ্ডছ অকণমান দেখালোঁ আপোনালোকক বেছি হয়তো ইয়াতে বহুত কিবাকিবি ভুল হ'ব পাৰে আপোনালোকে বাৰু চাব ভিডিঅ'টো আৰু চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফ্ৰেণ্ড এতিয়ালৈ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ধন্যবাদ আমি এৰিছোঁ বাই বাই